নমস্কাৰ অসম এক্জাম সহায়িকা চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি সাধাৰণ বিজ্ঞানৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম আৰু এই প্ৰশ্নসমূহ অসম গভৰ্ণমেণ্টৰ সকলো এক্সামৰ বাবে সমানেই প্ৰয়োজনীয় এইটো হৈছে পাৰ্ট টু ভিডিঅ' আৰু পাৰ্ট ওৱানৰ ভিডিঅ'টো যদি আপোনালোকে চোৱা নাই তেনেহ'লে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে আপোনালোকে চাব পাৰিব আহক আমি কুৱেশ্যন নম্বৰ ওৱানটো চাওঁ কুৱেশ্যন নম্বৰ ওৱান হোৱাট ইজ দ্য নৰ্মেল ব্লাড প্ৰেছাৰ অৱ হিউমেন মানুহৰ নৰ্মেল ব্লাড প্ৰেছাৰ কিমান অপশ্যন এ ওৱান টুৱেণ্টি শ্লেছ এইট্টি এম এম এইচ জি অপশ্যন বি নাইণ্টি শ্লেছ ওৱান ফ'ৰ্টি এম এম এইচ জি অপশ্যন চি ওৱান টুৱেণ্টি শ্লেছ ওৱান ছিক্সটি এম এম এইচ জি আৰু অপশ্যন ডি এইটি ফাইভ শ্লেছ ওৱান টুৱেণ্টি এম এম এইচ জি ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ওৱান টুৱেণ্টি শ্লেছ এইট্টি এম এম এইচ জি এইটো হৈছে মানুহৰ নৰ্মেল ব্লাড প্ৰেছাৰ নেক্সট কুৱেশ্যন নাম্বাৰ টুটো চাওঁ দ্য ষ্টাডী অফ বন্ছ আৰ আণ্ডাৰ হুইচ ব্ৰাঞ্চ অফ ছাইন্স মানে আল্টিমেটলি ষ্টাডি অফ বন্ছক কি বুলি কোৱা যায় সেইটো সুধিছে বন্ছ মানে হাৰ মানুহৰ হাৰ তো অপশ্যন এ দিয়া আছে অষ্টিঅলজি অপশ্যন বি দিয়া আছে অৰ'লজি অপশ্যন চি দিয়া আছে চেৰ'লজি আৰু অপশ্যন ডি দিয়া আছে জিঅ'লজি ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ অষ্টিঅলজি ষ্টাডি অফ বন্ছক অষ্টিঅলজি বুলি কোৱা যায় নেক্সট কুৱেশ্যন নম্বৰ থ্ৰীটো চাওক হোৱাট ইজ দ্য ফুল ফ ফ ফ ফ ফৰ্ম অৱ এচ এন এ আৰ মানে এছ অ' এন এ আৰৰ ফুল ফৰ্মটো সুধিছে অপশ্যন এ দিয়া আছে ছ'লাৰ নেভিগেশ্যন এণ্ড ৰেঞ্জিং অপশ্যন বি দিয়া আছে শ্বিপ নেভিগেশ্যন এণ্ড ৰেঞ্জিং অপশ্যন চি দিয়া আছে ছাউণ্ড নেভিগেশ্যন এণ্ড ৰেঞ্জিং আৰু অপশ্যন ডি দিয়া আছে ছাউণ্ড নেভিগেশ্যন এণ্ড ৰিফ্লেকশ্যন ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি চাউণ্ড নেভিগেশ্যন এণ্ড ৰেঞ্জিং নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰটো চাওক বক্সাইড ইজ দ্য অৰ অফ বক্সাইডটো কিহৰ অ'ৰ হয় অপশ্যন এ দিয়া আছে এলুমিনিয়াম অপশ্যন বি দিয়া আছে আইৰণ অপশ্যন চি দিয়া আছে কপাৰ আৰু অপশ্যন ডি দিয়া আছে গ'ল্ড ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ এলুমিনিয়াম বক্সাইডটো এলুমিনিয়ামৰ অ'ৰ হয় নেক্সট কুৱেশ্যন নম্বৰ ফাইভটো চাওঁ ব্ৰাছ ইজ এণ্ড এলয় অফ ব্ৰাছটো কিহৰ সংকৰ্ধাতো হয় অপশ্যন এ দিয়া আছে কপাৰ এণ্ড আইৰণ অপশ্যন বি দিয়া আছে জিংক এণ্ড আইৰণ অপশ্যন চি দিয়া আছে কপাৰ এণ্ড জিংক আৰু অপশ্যন ডি দিয়া আছে আইৰণ এণ্ড নিকেল ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি কপাৰ এণ্ড জিংক ব্ৰাছটো কপাৰ এণ্ড জিংকৰ শংকৰ ধাতু হয় নেক্সট আমি কুৱেশ্যন নম্বৰ ছিক্সটো চাওঁ দ্য কেমিকেল কম্প'জিশ্যন অফ চিমেণ্ট ইজ চিমে চিমেণ্টৰ কেমিকেল কম্প'জিশ্যন কি হয় অপশ্যন এ দিয়া আছে লাইমষ্ট'ন ক্লে এণ্ড জিপচাম অপশ্যন বি দিয়া আছে লাইমষ্ট'ন এণ্ড ক্লে অপশ্যন চি দিয়া আছে লাইমষ্ট'ন এণ্ড জিপচাম আৰু অপশ্যন ডি দিয়া আছে ক্লে এণ্ড জিপচাম ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ লাইমষ্ট'ন ক্লে এণ্ড জিপচাম এইটো হৈছে চিমেণ্টৰ কেমিকেল কম্প'জিশ্যন নেক্সট আমি কুৱেশ্যন নম্বৰ ছেভেনটো চাওঁ ফেৰাড ইজ এন ইউনিট অফ ফেৰাডটো কিহৰ ইউনিট হয় অপশ্যন এ কেপাচিটেঞ্চ অপশ্যন বি ৰিয়েক্টেঞ্চ অপশ্যন চি ইলেক্ট্ৰিক কণ্ডাকটেঞ্চ আৰু অপশ্যন ডি ইলেক্ট্ৰিক চাৰ্জ ইয়াতে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ কেপাচিটেঞ্চ কেপাচিটেঞ্চৰ ইউনিট হয় ফেৰাত আৰু মনত ৰাখিব ইলেক্ট্ৰিক চাৰ্জৰ ইউনিটটো কি কুলম্ভ কুলম্ভ হয় সেইটো মনত ৰাখি থ'ব নেক্সট আমি কুৱেশ্যন নম্বৰ এইটটো চাওঁ হুইচ অৱ দ্য ফ'ল'য়িং ইজ ৰিকুৱায়াৰ্ড ফৰ হিমগ্ল'বিন ফৰ্মেশ্যন হিম'গ্লবিন ফৰ্ম হ'বৰ কাৰণে কোনটো তলত উল্লেখিত কোনটো লাগে অপশ্যন এ দিয়া আছে কেলচিয়াম অপশ্যন বি দিয়া আছে ভিটামিন এ অপশ্যন চি দিয়া আছে আইৰণ আৰু অপশ্যন ডি দিয়া আছে ভিটামিন বি টুৱেল্ভ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি আইৰণ হিমোগ্ল'বিনৰ কাৰণে আইৰণৰ প্ৰয়োজন নেক্সট কুৱেশ্যন নম্বৰ নাইনটো চাওঁ হাউ মেনী বনছ আৰ প্ৰেজেণ্ট ইন হিউমেন ইয়েৰ্ছ মানুহৰ কাণত কিমানডাল হাৰ থাকে অপশ্যন এ ছিক্স অপশ্যন বি ফ'ৰ অপশ্যন চি ফাইভ আৰু অপশ্যন ডি নাইন ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ছিক্স মানুহৰ কাণত ট'টেল ছয়ডাল হাৰ থাকে নেক্সট আমি কুৱেশ্যন নম্বৰ টেনটো চাওঁ হোৱাট ইজ দ্য হিয়াৰিং ৰেঞ্জ অফ হিউমেন ইয়াৰ মানে মানুহৰ শুনিব পৰা যিটো মানে ৰেঞ্জ সেইটো কিমান হয় অপশ্যন এ টু হাণ্ড্ৰেড হাৰ্ছ টু টু থাউজেণ্ড হাৰচ অপশ্যন বি টুৱেণ্টি হাৰ্টছ টু টুৱেণ্টি থাউজেণ্ড হাৰ্টছ অপশ্যন চি টু হাণ্ড্ৰেড হাৰচ্ছ টু টুৱেণ্টি থাউজেণ্ড হাৰচ আৰু অপশ্যন ডি নান অফ দিছ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি টুৱেণ্টি হাৰ্চ টু টুৱেণ্টি থাউজেণ্ড হাৰ্চ মানুহে এইখিনি ৰেঞ্জৰ ভিতৰত শুনিব পাৰে নেক্সট কুৱেশ্যন নম্বৰ ইলেভেনটো চাওক হোৱাট ইজ দ্য এছ আই ইউনিট অফ ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যন ই এম আই মানে ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যনৰ এছ আই ইউনিটটো কি সেইটো সুধিছে অপশ্যন এ টেচলা অপশ্যন বি অ'ম অপশ্যন চি কিউৰি আৰু অপশ্যন ডি ৱেবাৰ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ টেচলা ই এম আইৰ এছ আই ইউনিটটো হৈছে টেচলা নেক্সট আমি কুৱেশ্যন নাম্বাৰ টুৱেলভটো চাওঁ এটমিক থিয়ৰি অফ মেটাৰ ৱাজ গিভেন বাই মানে এটমিক থিয়ৰী অফ মেটাৰ এইটো কোনে দিছিলে অপশ্যন এ দিয়া আছে ডেলটন অপশ্যন বি দিয়া আছে নিউটন অপশ্যন চি দিয়া আছে মেক্সুৱেল আৰু অপশ্যন ডি দিয়া আছে পাচকেল ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ডেলটন এই থিয়ৰিটো ডেলটনে দিছিলে নেক্সট আমি কুৱেশ্যন নাম্বাৰ থাৰ্টিনটো চাওঁ হোৱাট ইজ দ্য এছ আই ইউনিট অৱ ইলেক্ট্ৰিকেল কণ্ডাক্টিভিটি ইলেক্ট্ৰিকেল কণ্ডাক্টিভিটিৰ এছ আই ইউনিটটো কি অপশ্যন এ দিয়া আছে ম' অপশ্যন বি দিয়া আছে অ'ম অপশ্যন চি দিয়া আছে ৱেবাৰ আৰু অপশ্যন ডি দিয়া আছে নিউটন ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ম' ইলেক্ট্ৰিকেল কণ্ডাক্টিভিটিৰ ইউনিট মহ হয় লগতে মনত ৰাখিব অ'মটো গৃহৰ ইউনিট এইটো হৈছে ইলেক্ট্ৰিকেল ৰেজিষ্টেঞ্চৰ ইউনিট অ'ম আৰু মনত ৰাখিব নিউটনটো কিহৰ ইউনিট হয় নিউটনটো ফ'ৰ্চৰ ইউনিট হয় বলৰ নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ্টিনটো চাওক হু ইজ ৰিগাৰ্ডেড এজ ফাডাৰ অফ মেডিচিন ফাডাৰ অফ মেডিচিন বুলি কাক জনা যায় অপশ্বন এ জেনাৰ অপশ্যন বি ডাৰৱিন অপশ্যন চি হেকেল আৰু অপশ্যন ডি হিপ'ক্ৰেটছ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি হিপ'ক্ৰেটছ ফাদাৰ অফ মেডিচিন বুলি হিপক্ৰেটছক জনা যায় নেক্সট আমি কুৱেশ্যন নম্বৰ ফিফটিনটো চাওঁ চিকেন পক্স ইজ কজড বাই চিকেনপক্স কিহৰ ফলত হয় অপশ্যন এ ভাইৰাছ অপশ্যন বি বেক্টেৰিয়া অপশ্যন চি প্ৰটৱা আৰু অপশ্যন ডি নান অফ দিছ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ভাইৰাছ চিকেন পক্স ভাইৰাছৰ ফলত হয় নেক্সট আমি কুৱেশ্যন নম্বৰ ছিক্সটিনটো চাওঁ হুইচ এচিড ইজ ইউজড ইন দ্য বডি টু হেল্প ডাইজেচন ডাইজেচন মানে হজম হজম হ'বৰ কাৰণে আমাক কোনটো এচিডৰ প্ৰয়োজন অপশ্যন এ নাইট্ৰিক এচিড অপশ্যন বি হাইড্ৰক্লৰিক এচিড অপশ্যন চি ছালফিউৰিক এচিড আৰু অপশ্যন ডি এচিটিক এচিড ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি হাইড্ৰক্লৰিক এচিড আমাক হজম হ'বৰ কাৰণে হাইড্ৰক্লৰিক এচিডৰ প্ৰয়োজন নেক্সট আমি কুৱেশ্যন নম্বৰ ছেভেনটিনটো চাওঁ দ্য ফিলামেণ্ট অফ এন ইলেক্ট্ৰিক বাল্ব ইজ মেড অফ ইলেক্ট্ৰিক বাল্বত যিটো ফিলামেণ্ট থাকে সেইটো কিহেৰে বনোৱা অপশ্যন এ আইৰন অপশ্যন বি গ্ৰেফাইড অপশ্যন চি টাংষ্টেন আৰু অপশ্যন ডি নিক্ৰম ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি টাংষ্টেন বাল্বৰ ফিলামেণ্টত টাংষ্টেন থাকে সেইটো টাংষ্টেনৰ তৈয়াৰী হয় নেক্সট আমি কুৱেশ্যন নম্বৰ এইটিনটো চাওঁ হুইচ গেছ ইজ নোন এজ লাফিং গেছ কোনটো গেছক লাফিং গেছ বুলি জনা যায় অপশ্যন এ নাইট্ৰিক অক্সাইড অপশ্যন বি নাইট্ৰছ অক্সাইড অপশ্যন চি কাৰ্বন ডাই অক্সাইড আৰু অপশ্যন ডি ছাল্ফাৰ ডাই অক্সাইড ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি নাইট্ৰাছ অক্সাইড নাইট্ৰাছ অক্সাইডটো হৈছে লাফিং গেছ নেক্সট আমি কুৱেশ্যন নম্বৰ নাইণ্টিনটো চাওঁ হুইচ ৱান ইজ নৌন এজ ব্ৰেইন অফ চেল চেল মানে কোষ মানে ব্ৰেইন অফ কোষ বুলি কোনটোক জনা যায় অপশ্যন এ চেলৱাল অপশ্যন বি নিউক্লিয়াছ অপশ্যন চি প্ৰট'প্লাজম আৰু অপশ্যন বি চাইটপ্লাজম ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি নিউক্লিয়াছ নিউক্লিয়াছটো হৈছে ব্ৰেইন অফ চেল নেক্সট আমি কুৱেশ্যন নম্বৰ টুৱেণ্টি টু চাওঁ হুইচ ইজ মেইনলি ফাউণ্ড ইন গোবৰ গেছ গোবৰ গেছত মেইনলি কোনটো পোৱা যায় অপশ্যন এ নাইট্ৰজেন অপশ্যন বি হাইড্ৰজেন অপশ্যন চি মিথেন আৰু অপশ্যন ডি কাৰ্বন ডাই অক্সাইড ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি মিথেন গোবৰ গেছত মেইনলি মিথেন থাকে ঠিক আছে আজিলৈ এইখিনিতে এৰিলোঁ আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পুনৰ আকৌ নেক্সট ভিডিঅ'ত লগ পাম আজিলৈ থেংক ইউ